কি খবৰ? ভালনে সকলোৰে? মোৰো বাৰু ভালে। বহুত দিন হ'ল ভিডিঅ' দিয়া নাই। ভাবিছোঁ আজি ভিডিঅ' এটাকে বনাওঁ, কাৰণ আজি ওলাইছোঁ এতিয়া আমাৰ গাঁৱতে শ্ৰাদ্ধ আছে, মানে বৰ্তা এজন ঢুকালে, তেখেতৰ স্বাস্থ্য হৈ 5 বছৰ মানে বিচনাতে পৰি থাকিল। তাৰপিছত কালি দহাই হ'ল, আজি 11 দিনীয়া সভা আছে। এই কাৰণে ওলাইছোঁ, ভাবিলোঁ ভিডিঅ' এটাও বনাওঁ যিহেতু বহুদিন বনোৱা নাই। সেইটো কাৰণে এতিয়া সাজি আছে, ওলাই ৰেডি হৈছোঁ আৰু, লগৰ এজনীও বনাই ৰখি আছোঁ। তাৰপিছত সকাম যিহেতু এয়া এতিয়া বগা ড্ৰেছকে গুটি লৈছোঁ। দেখিছিলে চাগে সকামত পিন্ধিছিলোঁ, এতিয়া পিন্ধিছোঁ আৰু বগা। সকামত বেলেগ পিন্ধিলে ইমান ভাল নালাগে, বগা পিন্ধা ভাল নালাগে, সেইটো কাৰণে লৈছোঁ আৰু। আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে, ধুনীয়া এটা কমেণ্ট কৰিব। আৰু যিসকল নতুন দৰ্শকে মোৰ ভিডিঅ'সমূহ চাই, তেখেতসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়াহে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিব। তেতিয়াহ'লে একেবাৰে সকামতেই লগ পামগৈ আৰু, চাই থাকিব। এয়া আহি পালোহি সকামৰ ঘৰত, এয়া পদূলিৰ পৰাই ভিডিঅ' কৰি লৈছোঁ। এয়া এই বৰ্তাজনৰ ফটোখনতে এখন ৰ'বা দেই, সজাই থৈছে আৰু, মম লৈ জ্বলাইছে। ইয়াৰ মানুহ আহি আছে, এইফালে এতিয়া ভকতে নাম লৈ আছে, মানুহখিনিয়ে ভকত আছে, দেখাই দিলোঁ আৰু। ফটোটো ডাৱৰীয়া একদম। এয়া এতিয়া চেণ্ডেলবিলাক খুলি লৈছোঁ আৰু, ইয়াতে যিহেতু ঘৰ ঘৰৰ ভিতৰলৈ পাব নোৱাৰিব ন, মোজা পিন্ধিছোঁ, মোজাও খুলি ল'লোঁ। এতিয়া গোটেই বোৱাৰীহঁতে সেৱা লৈ আছে, তাৰ মানে ভিডিঅ' কৰি ৰাখিলোঁ। এয়া ভাত ভাত খাব আহিছো এতিয়া সকামলৈ আহি। সবকে ভিডিঅ' কৰিম ন, এয়া এতিয়া ভাত খাবলৈ বুলি আহিলোঁ অকণমান দিয়ক। আজি ভিডিঅ'টো কেনেকুৱা বোলে জনাব, আৰু আজি ভিডিঅ'টোৰ পৰা এনেকৈ বিদায় লৈছোঁ, নতুন এটা ভিডিঅ' কেনেকুৱা বুলি আজিলৈ আহিছোঁ। বাই বাই।